এজাক ভাটৌ চৰাই। জাকি মাৰি উৰি যোৱা ভাটৌ জাকে মন গৰিছে বহুতৰে। এইবিধ ভাটৌ সাধাৰণতে দেখা ভাটৌতকৈ কিছু ডাঙৰ। শোণিতপুৰ জিলাৰ জামুগুৰিহাটৰ দৃশ্য এয়া। অঞ্চলটোৰ গড়বিল হৈ ৰঙাচকুৱা সংযোগী পথৰ কাষৰ এখন পথাৰত বিয়লিৰ ভাগত প্ৰায়েই বিচৰণ কৰে এই জাক ভাটৌ চৰায়ে। 200-300 ভাটৌ থকা এই চৰাই জাকটোৱে পথাৰৰ ওপৰত বিচৰণ কৰি নিজৰ আহাৰ বিচৰাৰ লগতে কাকলিৰে মুখৰিত কৰি তোলে অঞ্চলটো। সাধাৰণ ভাটৌ চৰাইতকৈ কিছু পৰিমাণে ডাঙৰ তথ্য ব্যতিক্ৰমী এইসমূহ ভাটৌ চৰাইক শীতৰ বিয়লি এছাতি ৰঙা ৰ'দ লৈ জামুগুৰিহাটৰ গড়বিল পথাৰৰ মাজত এইদৰে নিভয়ে নিসংকোচে প্ৰতি বিয়লি বিচৰণ কৰা ভাটৌ চৰাইজাকে স্বাভাৱিকতে দৃষ্টি আকৰ্ষণ কৰিছে সকলোৰে। গড়বিল হৈ ৰঙাচকুৱা সংযোগী পথেৰে আমি আহি থাকোঁতে আজি প্ৰত্যক্ষ কৰিলোঁ গড়বিল পথৰ কাষৰ পথাৰতে এজাক দুৰ্লভ প্ৰজাতিৰ ভাটৌ চৰাই। এই ভাটৌ চৰাইৰ নান্দনিক দৃশ্য দেখি আমি সঁচাই মন আপ্লুত হ'ল আৰু কেমেৰাত মানে সেই দৃশ্য আবদ্ধ নকৰাকৈ আমি থাকিব নোৱাৰিলোঁ। ৰঙাপৰাৰ পৰা ধনেশ্বৰ কলিতাৰ প্ৰতিবেদন, নিউজ 18, অসম নৰ্থ ইষ্ট।